আমাৰ চেনেল তেজপুৰিয়া চলিলে আৰু আপোনালোকক মই কৈছিলোঁ যে মই নলবাৰীতে চোৱাৰ নলবাৰীত আজি বাৰ বিয়া হয় আৰু বা যিহেতু ব্ৰাহ্মণ হয় গতিকে আজি আপোনালোকক মই দেখাম ব্ৰাহ্মণ সমাজৰনো কেনেকৈ বিয়াখন হয় কাৰণ ইয়াৰ খানাবোৰো বহুত বেলেগ বেলেগ আমাৰ যেনেকৈ দুপৰীয়াৰ পৰা যদি আমি ভাত খোৱা তেতিয়া আমাৰ একদম ৰাতিলৈকে আমাৰ ভাতেই থাকে ইয়াত সেইটো নহয় ইয়াতো চিষ্টেমবোৰ বেলেগ বেলেগ আৰু ইয়াত কি হয় ৰাতিপুৱাৰ খানাটো থাকে আপোনাৰ আগবেলাত মানে মিঠাই থাকে যেনে আপোনাৰ জেলেপি বা কিবা ৰসগোল্লা এনেকৈ মিঠাই টাইপৰ আৰু নিমকি থাকিব ডাঙৰ নিমকিটো সেয়া তাৰপিছত আপোনাৰ ইফালে থাকিলে দুপৰীয়া আপোনাৰ ভাত থাকিব তাৰপিছত আকৌ আবেলি সময়ত আকৌ পুৰি তাৰপিছত পোলাও চব্জি এনেকৈ কিবা থাকিব আৰু ৰাতিকৈ আকৌ ভাত আমাৰ তেনেকৈ নহয় আমাৰ আকৌ দুপৰীয়া পৰা ভাত হ'লে একদম ৰাতিলৈকে আমাৰ ভাতেই চলি থাকে আৰু বহুত নিয়ম বেলেগ দেখিছোঁ নলবাৰীৰ কাৰণেও হয়তো হ'ব পাৰে ব্ৰাহ্মণ সমাজৰো বিয়া দেখিছিলোঁ কিন্তু আমাৰ তেজপুৰৰ ব্ৰাহ্মণ সমাজৰ আৰু ইয়াত আমাৰ নলবাৰী ব্ৰাহ্মণ সমাজৰ গোটেইখিনি ৰীতি নীতি একদম কমপ্লিট বেলেগ এয়া ৰাতিপুৱা নপুৰুষৰ শ্ৰাদ্ধ হৈ আছে আৰু কইনা সেয়া বহি আছে এতিয়া যিখিনি নিয়ম নীতি থাকে নপুৰুষৰ স্বাৰ্থত সেয়া মানে তেওঁৱে দেখাই দিছে আৰু বৰ্তা আৰু মাইনাই সেইখিনি কৰি আছে লাহে লাহে আৰু অলপতেই পাছত আৰু হৈ যাব বগী বগী ছোৱালী হাই ঐ হাই মিচিকি হাঁহিৰে খুলি খুলি খাই মম লগাই আছিলা মোলৈ চাই দিছা নেকি বুকুতে ঠাই এ মই নাহাতাকে যদি কোৱা না কঢ়াই দিম মই হুৰি আহি কলে যে পাহাৰৰ চুৰাকে মেঘে মেঘে যাচিয়াৰে
উষা উষাটো ল'ব দিয়া কাপোৰত পৰিছে
ভালুকে লগালে খেদা ওহাই ওই নলবাড়ির সুয়ালি ওই জুকাম বলি ভাবুতে ওই পুরি গালে লগালে খেদা এখন টুক পুরি মনে নিউ টুক পুরি মনে নিউ টুক কমন যাবো কমন যাবো উড়ি কলে যে পাহাড় সুরকে মেঘে মেঘে চাষে উড়ি আহি কলে যে পাহাড় সুরকে মেঘে মেঘে চাষে